হে স্যার, ও আহক, হ্যাঁ আহক, বহক, কওক এতিয়া কি হয়েছে আপনার? হ্যাঁ কি হয়েছে আপনার? স্যার, মানে মই এটা চাহ খাই আহিছো, ভাত খোৱাটো আমার অকমান দেরি হয়। হয় আপনার কি হয়েছে হেতু কোক? হ্যাঁ কি হয়েছে আপনার? স্যার অকমান জোরকে কব নাকি? মই মানে কানেরে ভালকে শুনি পোৱা নাই। ওহো, ভালকে শুনি পোৱা নাই, সেইকাৰণে আহিছে? নহয় স্যার, ভালকে শুনি পোৱা নাই, সেইকাৰণে আহিছো। আরে মইতো তাকেই কৈছিলো। হ্যাঁ আরে শুনি নাপায় নি আপুনি? জোরেকে কলে শুনো স্যার। ভাল যে বেয়াকে কোনো কলে। কেতিয়াৰ পৰা হৈছে আপোনাৰ প্ৰবলেমটো? হ্যাঁ কেতিয়াৰ পৰা হৈছে আপোনাৰ এইটো প্ৰবলেম? এই ৰিক্সাতে আহিলোঁ স্যার, বাইকত যদি আহোঁ আকৌ পিছফালৰ পৰা হৰ্ণ মাৰি থাকিলে শুনি নাপাম যে। ল'ৰা ছোৱালী কেইটা আপোনাৰ? আজি তিনদিনমান হ'ল স্যার ভালকে শুনি নোপোৱা। ঘৰৰ কাষৰ বোৱাৰীবোৰ ভাল লাগে চাগে ন? তাকেইতো স্যার, ঘটনা হ'বলৈ বেছি সময় নালাগে নহয়। আপোনাৰ মানুহজনী চাগে বৰ ধুনীয়া। ধুনীয়া ধুনীয়া স্যার, বহুত ধুনীয়া। আগতে বহুত ধুনীয়াকে শুনা পাইছিলোঁ। মানে স্যার, তিনদিনমানৰ আগতে মই বিয়াখন খাবলৈ গৈছিলোঁ। এই ৰাতি দৰা অহা সময়ত সৰু সৰু ল'ৰা ছোৱালীকেইটা আকৌ বম ফুটোৱাত লাগিলে। কোনে জানো বম এটা জ্বলাই ওপৰলৈ দলি মাৰি পঠিয়ালে। ওপৰত নুফুটি চাই মোৰ কাণৰ ওচৰতে আহি ফুটিলে নহয়। তেতিয়াৰ পৰা মই ভালকৈ শুনিয়ে পোৱা নাই। মই আপোনাক দৰৱ বেছি নিদিওঁ কাণৰ কথা যে, দুটাই দিছোঁ। এটা যদি আপুনি কাণত কিবা দুখ চুপাইছে সি শুকুৱাব, আৰু ইটো হৈছে আপুনি যদি কাণত কিবা লেতেৰা চেতেৰা সোমাই আছে উলিয়াই দিব। মাছটো আমি লোকেলে খাওঁ ছাৰ, চালানীটো খাব নোৱাৰি, বৰ বেলেগ গোন্ধ এটা মাৰে। এইটো ৰাতিপুৱা আৰু গধূলি কাণত দিব লাগিব। ছাৰ কেনেকৈ খাব লাগিব? ৰাতিপুৱা আৰু গধূলি কাণত দিব লাগিব। অঁ ঠিক আছে ছাৰ। মই ল'ৰা এটা মাতি দিম এতিয়া, সি আপোনাৰ কাণখন চাই দিব, আৰু যদি কিবা লেতেৰা সোমাই আছে সি চফা কৰি দিব দেই। এই নাই নাই ছাৰ, ছোৱালী ক্লাছ 9 পাইছেহে, বিয়া দিয়া নাই, ভবাও নাই পিছে। প্ৰণৱ, প্ৰণৱ ছাৰে আপোনাৰ মিছেছক মাতিছে নি? নহয়তো ঘৈণীয়েক মাতিছো, বিছনাত পেলাই পেলাই চেকআপ চেকআপ কৰিবলৈ। অহ ঠিকে আছে ঠিকে আছে। প্ৰণৱ, অ ছাৰ মাতিছিলে। অ তুমি এই কুকুৰ পোৱালিটোক লৈ যোৱাচোন, কাণত কিবা সোমাইছে নেকি চফা কৰি দিবা। ছাৰ কেনেকে কৈছে আপুনি, শুনিব? এ নুশুনে, তুমি চিন্তা কৰিব নালাগে। ক'ৰবাত বিয়া খাবলৈ গৈছিলে, কাণৰ ওচৰত কোনোবাই বম ফুটাই দিলে দৰা হওঁতে, এতিয়া শুনি পোৱা নাই, অকমান চফা কৰি দিবাচোন যোৱা। এই কুকুৰ আহ। এ বিকাশ নহয় মোৰ নামটো, আকাশ, আকাশ দাস। আরে তই আকাশে হোক বা পিখাতে হোক, মোৰ সেইবোৰ মতলব নাই, তই আহ মোৰ লগত। ছাৰ মোক মাতিছে নেকি? অ ই মানে বেঙেনা এটা মিঠাতেল সানি আপোনাৰ কাণৰ ৰিপাৰ ৰিপাৰ কৰি দিব। অহ ভালকে চফা কৰি দিব দেই, বলক। অহ অহ শুনকচোন, মাতিছিলে নি ছাৰ? আপোনাৰ মানুহজনী কেইদিন লৈ আহিব, চুমা এটা খাম। আহিম আহিম ছাৰ, চেকআপত আহিয়ে থাকিম। অহ হে ভগৱান, কেনেকুৱা পেচেণ্ট পঠিয়াইছে মোৰ ওচৰলৈ! অকণমান ভাল বেমাৰী এটা দিয়া নাই, মানে বেমাৰী ভাল, কিবা বেয়া পাই আছে নি মোক? হে এ ফিউ মোমেণ্টছ লেটাৰ ছাৰ, অঁ আহক, বহক। ভালনে ছাৰ? ভালে ভালে। আপুনি কি মদ খাইছে নেকি? নাই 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 ছাৰ, মই মদ নাই খোৱা, মোক লগৰ এটাইহে খুৱাই দিছে। আপুনি নিজে খাওক বা বেলেগে খুৱাই দিয়ক, কথাটোতো একেটাই হ'ল ন? নহয় নহয় ছাৰ, একেটা কথা হ'বই নোৱাৰে। এতিয়া আপুনি চাব দেই, মোৰ মাথাত যদি চৰাই এজনী হাগি দিয়ে, তেতিয়া মই ঘৰৰ মুৰ্গীটো মাৰি কাটি খাই বৈ
এই বাছৰ ড্ৰাইভাৰটোক মাৰিলে হ'ব জানো? কি কি কৈ আছে আপুনি? মই মানে কথাটো কৈছো, এই মদ খাই নো বাৰু আপুনি ডাক্তৰৰ ওচৰলৈ আহিব লাগেনে? নহয় নহয় ছাৰ, মোৰতো গাখীৰ খায়ে অহা কথা আছিলে, কিন্তু গপকে মনত পৰিলে যে গাখীৰৰ লিটাৰ কালা 60 টকা, আপুনি গম পায়নে নাপায়? আৰে গাখীৰৰ লিটাৰহে 60 টকা, কিন্তু মদৰ এটা কোৱাটাৰৰ দামেই 100 টকা। কোৱাটাৰটো যে 100 টকা, আপুনি কেনেকে গম পালে? তাৰ মানে মদটো আপুনিও খাই হয়নে নহয়? এই আপুনি এতিয়া নিজে ডক্তৰটো হৈ মদ খায়, আমি খালে কেলে আপোনাৰ পকেটো কিয় জ্বলে? এই সেইবোৰ বাদ দিয়ক, কি হৈছে আপোনাৰ সেইটো কওক। নাই মই নকওঁ, মই নকওঁ, হয়নে? মই নকওঁ, মই বেয়া পাইছোঁ আপোনাক। মই কি কৰিলোঁ আকৌ আপোনাক? আৰু আপুনি যদি একো নকয় মই কেনেকে গম পাম আপোনাৰ কি হৈছে? মই ক'বই নোৱাৰোঁ এতিয়া, মানে মই নিজে পাহৰি গৈছোঁ মোৰ কি হৈছে। আৰে ইমানো মদ খাব নালাগে নহয়, এতিয়া আপোনাৰ নিজৰে মনত নাই, মদটো খাওক মানা কৰা নাই, কিন্তু অকণমান কমাই খাব লাগে। তেন্তে ছাৰ আপুনি এটা কাম কৰক, আপুনি মোক এনেকুৱা এটা বেজি দিয়ক যোনটো ল'লে মোৰ মদ খোৱাটো কমি যায়। এই তেনেকুৱা একো বেজি নাই নহয়। তেন্তে মোৰ মদ খোৱাটো কেনেকৈ কৰিম পোৱা? মই আপোনাক কেপচুল এটা দিছোঁ, একচুৱেলি চুইংগাম হয়, আপোনাৰ যেতিয়া মদ খাবলৈ মন যাব ইয়াৰ এটা উলিয়াই চুবাই থাকিব। এইটো খালে কি মদ খোৱাটো কমি যাব নেকি? এইটো খাই থাকিব লাগিব, লগতে আপোনাৰ মনটোকো বুজাব লাগিব। এই মজা বস্তু দিলে যে ছাৰ, ৰ'ব। হেল্ল' বিপুল, মদ কমোৱা দৰৱ পাই গ'লো কেলা, আজি মোৰ ফালৰ পৰা পাৰি ফুল দুটা লৈ আহিবি, পইচা মই দিম। হ'ব দে, ৰাখিছোঁ এতিয়া দেই। ছাৰৰ লগত আছো নে? ছাৰ আপুনি মোক কিন্তু বহুত ডাঙৰ হেল্প এটা কৰিছে দেই। আৰু এটা কথা, কিন্তু মদ খোৱাটো যদি কমিয়ে তেতিয়াতো ভালেই, আৰু যদি নকমে আপোনাক কেলা খাৰা খাৰা ফালি পেলাম দেই, মোক কৈছোঁ কিন্তু। আহিছোঁ। A few moments later. Sir. ভালনে ছাৰ? ভালে ভালে, কওক এতিয়া কি হৈছে আপোনাৰ? ছাৰ মানে মোৰ কথা ক'লে লাগি ধৰে ছাৰ। এই প্ৰব্লেমটো এতিয়া হৈছে নে আগৰ পৰাই আছে? ছাৰ আগৰ পৰাই আছে ছাৰ। তেন্তে এইটোতো আপোনাৰ জন্মগতভাৱে হৈ আহিছে, এইটোতো ঠিক কৰিব পৰা নাযাব নহয় ছাৰ। যেনে তেনে কিবাকে অকণমান সোনকালে ক'ব নেকি, মানে মোৰ ক্লিনিকটো বন্ধ কৰিব লাগে ছাৰ। যেনে তেনে ঠিক কৰিব পৰা যাব নেকি, মানে বহুত অশান্তিত আছোঁ। বুজি পাইছোঁ বাৰু, কিন্তু অশান্তি পালেতো নহ'ব, এতিয়া আপুনি এই প্ৰব্লেমটো আঁকোৱালি ল'ব লাগিব। মই আঁকোৱালি ল'লোঁ ছাৰ, কিন্তু সমাজে লোৱা নাই। মানে মানে মোক হাঁহে ছাৰ, আজিলৈকে ভাল লগৰ এটা নাই, লাজ কৰে সিহঁতি, যাক ভাল লাগে ক'ব নোৱাৰোঁ, গাৰ্লফ্ৰেণ্ড এজনী নাই, ভয় লাগে, কিজানিবা তাইও হাঁহি দিয়ে, মোৰ গাত কি দুখ ছাৰ, ময়োতো মানুহ, মোৰোতো ফিলিংছ আছে, মোৰোতো মন যায় ভালকে কথা পাতিবলৈ।
গান গাবলে কিন্তু নোৱাৰো। মই এনেকুৱা মই আঁকোৱালি ল'লো ছাৰ, কিন্তু সমাজে লোৱা নাই। মোক ভিতৰি কমজোৰি কৰি পেলাইছে। কেতিয়াবা এনেকুৱা লাগে যে ছুচাইড কৰি দিম ছাৰ। কমজোৰি কিহৰ কাৰণে হৈছে আপুনি আৰু ছুচাইড কিহৰ কাৰণে কৰিবলৈ? আমাৰ সমাজখন এনেকুৱাই, মানুহে মানুহক হাঁহে ঠাট্টা কৰে। যোনবোৰ মানুহে আপোনাক হাঁহে ঠাট্টা কৰে সেইবোৰৰ কাৰণে আপুনি মৰিব নালাগে। আপুনি নিজৰ মানুহবোৰৰ কাৰণে, নিজৰ আপোন মানুহবোৰৰ কাৰণে তাহাঁতৰ লগত জীয়াই থাকিবলৈ শিকক, নিজক ভাল পাবলৈ শিকক। আপুনি যেনেকুৱা তেনেকুৱাই ঠিক আছে, বুজিলে? বুজিলোঁ ছাৰ। এতিয়া যাওক, এটা নতুন জীৱনৰ আৰম্ভণি কৰক সাহসেৰে। কি হৈছে আজিকালি, মানুহে মানুহক হাঁহে ঠাট্টা কৰে, বিশেষকৈ লুকছটো লৈ। এইটো শকত, এইটো ক্ষীণ, এইটো ওখ, এইটো চাপৰ, এইটো কোলা, এইটো বোকা, নাপায়। যাক কোৱা হয় সি ভোগে, আৰু যোনে ভোগে সি গম পায় যে কেনেকুৱা লাগে। মই নাপায় বুলি এইকাৰণে কৈছোঁ কাৰণ আমি মানুহ, আৰু মানুহ দিব শ্ৰেষ্ঠ। কেতিয়াবা ধেমালিতে এবাৰ দুবাৰ কোৱাটো বেলেগ কথা, কিন্তু যদি সেই ধেমালিটোৰ সীমা পাৰ হৈ যায়, তেতিয়া কোনোবা ল'ৰা এটাই বা কোনোবা ছোৱালী এজনীয়ে ভুল ডিচিশ্যন এটা লৈ লয়, কেতিয়াবা এটা জীৱন শেষ হৈ যায়। গতিকে সকলোকে কৈছোঁ যে নাপায়। কালুৱা, ক'ত আছ? ভিডিঅ' এটা বনাই আছিলোঁ ডক্টৰ এণ্ড পেচেণ্টৰ। হয় গ'ল, কওক।